পৰিয়ালৰ সংহাৰ। ঘৰ চোতাল ৰাজপথে বৈছে পানীৰ সোঁত। পুনৰ বান বিভীষিকাই খেদিছে ৰাজ্যবাসীক। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হোৱা জলপ্ৰলয়ত আলৈ থানি মানুহ আৰু পোহনীয়া জীৱ জন্তুৰ। শিৱসাগৰৰ বানে প্ৰাণ কাঢ়িলে এজনৰ। চেৰেকাপাৰৰ এটা পথেৰে আহি থাকোঁতেই দেশৰ বাহনী পানীত উটুৱাই নিয়ে অকণ ৰাভা নামৰ লোকজনক। পৰৱৰ্তী সময়ত NDRFয়ে উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ। গা ধুই ওলাইছিলোঁ, তেনেকুৱাটো খবৰ পাইছোঁ। এতিয়া ইয়ালৈ কিমান সময়ত কেনেকৈ কি কৰি আহিলোঁ মই নিজেই গম নাপাওঁ। দৌৰি দৌৰি আহি চাইছোঁহি, তেতিয়া নাই বুলিয়ে কৈছে দেখোন। অকণ ৰাভা নামৰ এগৰাকী 45 বছৰীয়া ব্যক্তি আজি বানপানীত পৰি মৃত্যুবৰণ কৰিলে ৰাতিপুৱা 7:30 বজাত। এতিয়া চিভিল হস্পিটেললৈ আনি তেওঁৰ পষ্টমৰ্টমৰ ব্যৱস্থা কৰা হৈছে। দীঘলতে বাহনী পানীয়ে বুৰাইছে শিৱসাগৰ ৰাজচক্ৰৰ শতাধিক গাঁও। বান পৰিস্থিতিৰ বুজ ল'লে স্থানীয় বিধায়ক অখিল গগৈয়ে। দিখৌ নদীৰ ব্যাপক ৰূপত পানীৰ সীমাটো ঊৰ্ধমুখী হৈ থকাৰ কাৰণে দিচাং নদী আৰু ব্ৰহ্মপুত্ৰ নদীৰ মানে যি জলপৃষ্ঠ সেইটো ওপৰলৈ উঠি থকাৰ কাৰণে ব্যাপক অঞ্চল ডুবাই পেলাইছে। 15টামান এতিয়ালৈকে আশ্ৰয় শিবিৰ প্ৰতিষ্ঠা কৰিবলগীয়া হৈছে, কিন্তু অনবৰতে বাঢ়ি আছে কাৰণে একদম খাটাং কথাটো কৈ দিয়াটো সম্ভৱপৰ নহয়। ভয়াৱহ বানৰ কবলত বকু ছয়গাঁও চেঙা সমষ্টিৰ চৰাঞ্চল। নিৰাপদ স্থান বিচাৰি হাহাকাৰ পৰিস্থিতি বন্যাতৰ। শিশুক লৈ ঘৰৰ চলত আশ্ৰয় গ্ৰহণ বানাক্ৰান্ত লোকৰ। গহপুৰত ব্ৰহ্মপুত্ৰৰ বানত আজিও প্লাবিত বিস্তীৰ্ণ অঞ্চল। বানে শেষ কৰিছে দক্ষিণাঞ্চলৰ ৰাইজৰ সকলো সপোন। বানৰ ফলত হোৱা সমস্যাৰ লগত যুঁজি যুঁজি জীয়াই থাকিবলগীয়া হৈছে বন্যাত্য। ধেমাজিৰ জোনাইত ডেটাক নদীৰ বাহনী পানীয়ে ছিঙিলে বান্ধ। অসম অৰুণাচল সীমান্তত দুদিন ধৰি হোৱা ধাৰাসাৰ বৰষুণৰ ফলত ডেটাক নদী আৰু দিখাৰী নদীৰ বাহনী পানীয়ে বুৰাই পেলাইছে কেইবাখনো গাঁও। ৰাতিপুৱাৰ পৰা বাঢ়ি বাঢ়ি আমাৰ একদম ঘৰ খুনি গোটেইখিন মানে ডুবি গ'ল। তাৰপিছত আৰু এতিয়া কাৰোবাৰ ভঁৰাল ভঁৰাল একদম ডুবি পিনি মানে ধানো ভিজি গ'ল। একফালে মানে এতিয়া ছাগলী গৰু সেই নিচিনা থবলৈ একদম একো জেগা নাইকিয়া হৈ গ'ল। ইফালে জিলাখনৰ চিচিবগাঁও ৰাজচক্ৰত ব্ৰহ্মপুত্ৰই ধাৰণ কৰিছে কাল ৰূপ। ব্ৰহ্মপুত্ৰৰ বান খহনীয়াৰ প্ৰকোপত পৰিছে কেইবাখনো গাঁও। জলবন্দী বহু পৰিয়াল। দক্ষিণ ফাৰৰ পৰা অংক যিটো ব্ৰহ্মপুত্ৰ কিবা নৈ গ'ল, তাৰমানে গোটেই কিবাটোৱে ব্ৰহ্মপুত্ৰটোৱে উত্তৰ পাৰে গতি কৰি আছে। তাৰমানে ইয়াত ডুবি যোৱাত 4 দিনমান হৈছে, চলা ফুৰা কৰিব নোৱাৰাত পৰিছোঁ। পৰিদেশিং নদীৰ বাহনী পানীয়ে বুৰাই পেলালে মৰাণৰ শালতিবাৰী পঞ্চায়তৰ অন্তৰ্গত জোনগাঁৱৰ বিস্তীৰ্ণ অঞ্চল। প্ৰায় এসপ্তাহে পানীৰ তলত আছে বাট পথ পথাৰ। বিজনীৰ মাকৰা নৈ বান আৰু খহনীয়াত সৰ্বশান্ত হোৱা লোকসকলৰ খবৰ ল'লে BTRৰ বিৰোধী দলপতি দেৰসাচত বসুমতাৰীয়ে। খালামাটি বান্ধটো যথা সময়ত ভালকৈ বান্ধিব লাগিছিলে। যিসকলে কৰিব লাগিছিল তেখেতসকলে কৰা নাই, ৰাইজৰ অভিযোগ আমি পাইছোঁ। তো চৰকাৰে নিশ্চয় ইয়াৰ ওপৰত তদন্ত কৰিব। Bureau report, News18 Assam North Eastত।